Rajanitio Hokrio, Guru's rank Horbra, Niha Holoi, Hatotris number of Stock Hypotere, Uzonibra Namonilo, Sole, Guru Ubuto Horbra, Rospotibra Niha, Jakhalabandhaat, Kirobizana, Jobdohoikon, Surang, Guru Horti Bahon, Zobdokita Trakonot, Postista, Surang, Guru Hoho, Jakhalabandhaat, Jalapur said Dui, Horbra Kari, Econ Tracker, Golaghatopra, Jorabatolu, and he said Guru Kini, Dito Horbra Kaita, Bugakator, Sirajul Islam, Aru, Raju Pumis. সংবাদৰ ভিত্তিত আমি জখলাবান্ধা আৰক্ষী জখলাবান্ধা থানাৰ সন্মুখতে এটা নাকা চেকিং লগাও আৰু তাত এখন সন্দেহজনক গাড়ী ৰখাবলৈ নিৰ্দেশ দিওঁ আৰু গাড়ীখন ৰখাত গাড়ীখনত 25 টা গৰু আৰু দুজন মানুহ আমি সন্দেহজনকভাৱে থানালৈ লৈ আনি গৰু কেইটা হিহতে চুৰি কৰি আনিছে আৰু গৰু কেইটা গোলাঘাটৰ পৰা Jorabatl লৈ গৈ আছিল তেনেতে আমি তেওঁক আটক কৰিবলৈ সক্ষম হওঁ একজনৰ ঘৰ হৈছে পানবাৰী কোহৰা থানাহল কোহৰা বুকাগাঁও ডিষ্ট্ৰিক্ট গাড়ীখনৰ নম্বৰ হৈছে AS02 AC5555 একজনৰ নাম হল সিরাজুল ইসলাম আৰু একজনৰ নাম হৈছে রাজু ভূমিজ পূর্ণগতে নির্মাণ অব্যাহত আছে বহু প্রত্যাশিত জুরহাত মাজুলি সংযোগী দলঙৰ যোৱা 29 নৱেম্বৰত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই শুভারম্ভ কৰাৰ পিছতে ক্ষীপ্ৰতাৰে চলিছে নির্মাণ কাৰ্য কিন্তু মাজুলি দক্ষিণ পাটৰ পৰা জুরহাটৰ হাতিহালত সংযোগ ঘটা এই দলঙে চৰম সমস্যাত পেলাইছে হাতিহালৰ বহুকেইটা পৰিয়ালক অভিযোগ অনুসৰি মিয়াদী পট্টাৰ গৰাকী নুহুৱাৰ পৰিণতিত জুরহাট মাজুলি সংযোগী দলঙৰ বাবে অধিগ্ৰহণ কৰা মাটিৰ বিনিময়ত পোৱা নাই উচিত ক্ষতিপূৰণ বহুকেইটা পৰিয়ালৰ ঘৰবাৰী সকলো যোৱাৰ পিছত এতিয়া থাকিবলৈ মাটি নাই যাক লৈ সংকটত পৰিছে সকলোক ইফালে বিষয়টোক লৈ মিছিং সংগঠন টিএমপিকে বহুবাৰ প্ৰশাসনক অৱগত কৰিছে যদিও কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ তুলিছে আগবাহাছো টিঅকৰ পৰা দিগন্ত হাজৰকাৰ এক ৰিপৰ্ট প্ৰত্যাকিত বহু প্ৰত্যাকিত দলং এই দলংখনে সকলোৰে মনত এটা আহাৰ ৰেঙনি কঢ়িয়াই আনিছে আসলে দীৰ্ঘদিনীয়া এটা বছৰ বছৰ ভুগি থকা এটা সমস্যাৰ পৰা পৰিত্ৰাণ পোৱাৰ যিটো আশা সেই আশাই সকলোকে উৎফুল্লিত কৰিছে কিন্তু সমান্তৰালভাৱে আমি এটা কথা ক'ব বিচাৰিছো যে এই দলঙৰ আচলতে হাতীখাল অঞ্চলৰ যি স্থানত এই দলং সংযোগ ঘটিব সেই স্থানত কিন্তু যিসমূহ পৰিয়াল আছে ভূমিপুত্ৰসকল আছে সেই ভূমিপুত্ৰসকলে এই দলংখনৰ নামত যিসমূহ তেওঁলোকে মাটি এৰি দিবলগীয়া হৈছে বা বহু পৰিয়ালৰ ঘৰ বাৰী গৈছে সেই পৰিয়ালসকলক কিন্তু চৰকাৰ বা প্ৰশাসনে যিটো তেওঁলোকক ক্ষতিপূৰণ দিব লাগে সেই ক্ষতিপূৰণটো তেওঁলোকৰ আচলতে যিসমূহ গৈছে ক্ষতিপূৰণ তেওঁলোকে কিমান পোৱা নাই বুলি ইতিমধ্যে অভিযোগ কৰিছে বা দিয়াৰো নিশ্চিতি প্ৰদান কৰা নাই বুলি তেওঁলোকে অভিযোগ কৰিছে মোৰ লগত আছে যথেষ্ট সংখ্যক লোক আছে হাতীশাল অঞ্চলৰ মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কিমান আপোনাৰ কিমান মাটি গৈছে মোৰ ডেৰ পুৰামান গৈছে আৰু মোৰ চাংঘৰ গৈছে এইটো আৰু ঘৰ চৰ আপোনাৰ ফিচাৰী গছ গছনি বহুত গৈছে মোৰ কিমান পৰিয়াল ইয়াত ক্ষতিগ্ৰস্ত হৈছে দলংখনৰ নামত কিমান পৰিয়ালৰ মাটি বাৰী গৈছে ইয়াতো 50 ঘৰমান পৰিয়ালৰ গৈছে বাৰু কি কি নিশ্চিতি দিছে চৰকাৰে কি প্ৰশাসনে কি নিশ্চিতি দিছে আপোনালোকক ক্ষতিপূৰণ কিয় দিয়া নাই বুলি কৈছে নেকি নে কি কৈছে আমাৰ বোলে আমাৰ মাটিৰ যিটো নেকি আমি বোলে ক্ষতিপূৰণ নাপাওঁ বুলি কৈছে ম্যাদী পট্টাটো আমি বনোৱাটোতো আমিতো নোৱাৰোঁ তেওঁলোকে চৰকাৰৰে দায়িত্ব আমিতো ভূমিপুত্ৰ হয় কিমান বছৰ আছে আপোনালোক ইয়াত গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱা নমস্কাৰ